বন্ধু বান্ধৱীসকল যদি আপোনালোকে ফেচবুক ব্যৱহাৰ কৰি আহিছে বহুত দিন ধৰি আৰু আপোনালোকে ভাবিছে যে ফেচবুকৰ পৰানো কেনেকৈ টকা ইনকাম কৰিব পাৰি বা হয়তো আপোনালোকে কাৰোবাৰ মুখত শুনিছে যে আজিকালি ফেচবুকে মনিটাইজ কৰি ফেচবুকৰ পৰা টকা ইনকাম কৰিব পৰা চিষ্টেম ফেচবুকে কৰি দিছে কিন্তু আপোনালোকে নাজানে যে ফেচবুকৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰি বা ফেচবুকত কি কৰিলে আপোনালোকে ফেচবুকৰ জৰিয়তে আপোনালোকে টকা ইনকাম কৰিব পাৰিব। নমস্কাৰ বন্ধুসকল, মই ৰাহুল আপোনালোকক স্বাগতম জনাইছো এছএম কেৰ সফটৱেৰ অন্য এটা ভিডিঅ' মাজলৈ। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টো সেইসকলৰ বাবে বহুত দৰকাৰী ভিডিঅ' হ'বলৈ গৈ আছে যিসকলে নাজানে ফেচবুকৰ পৰা টকা ইনকাম কেনেকৈ কৰি বা কি কৰিলে ফেচবুকৰ পৰা আপোনালোকে টকা ইনকাম কৰিব পাৰিব বা ফেচবুকৰ পৰা টকা ইনকাম কৰিবলৈ হ'লে কি কৰিব লাগিব। বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা সৰু চাই ৰিকুৱেষ্ট, যদি আপোনালোকে মোৰ চেনেলত নতুন আহিছে প্লিজ চেনেল ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব আৰু এনে ধৰণৰ ইনফৰমেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলতে পাব। বলক বন্ধু বান্ধৱীসকল এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল প্ৰথমতে আহিছোঁ আপোনালোকে ফেচবুকৰ পৰানো কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব। বন্ধু বান্ধৱীসকল চাওক, যদি আপোনালোকে বহুত দিন ধৰি আপোনালোকে ফেচবুক প্ৰফাইল বা ফেচবুক পেজ ব্যৱহাৰ কৰি আছে তেনেহ'লে আপোনালোকে ফেচবুকৰ পৰা অতি সহজতে আৰু অতি কম সময়ৰ ভিতৰতে আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব পাৰিব। কিন্তু আপোনালোকে ফেচবুকৰ পৰা প্ৰথমতে টকা ইনকাম কৰিবলৈ হ'লে আপোনালোকে প্ৰথমতে আপোনালোকৰ ফেচবুক একাউণ্টটো বা ফেচবুক পেজটো আপোনালোকৰ মনিটাইজ হ'ব লাগিব। যদি আপোনালোকে নাজানে মনিটাইজটো কি, তাক বন্ধুসকল ফেচবুক মনিটাইজেশ্যন হৈছে এনেকুৱা এটা অপশ্যন য'ত আপোনালোকে আপোনালোকৰ ভিডিঅ'বোৰৰ জৰিয়তে আপোনালোকে ফেচবুকৰ পৰা বা আপোনালোকৰ যিকোনো প্লেটফৰ্মৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব। কিন্তু আজি আমি আলোচনা কৰিম ফেচবুক মনিটাইজেশ্যনৰ ওপৰত। চাওক বন্ধুসকল, ধৰি লৈছোঁ আপোনালোকৰ ফেচবুকটো আপোনালোকে ভালদৰে গ্ৰ' কৰি আহিছে আৰু আপোনালোকৰ প্ৰতিটো ভিডিঅ'তে বহুতখিনি আপোনালোকে ভালেখিনি ভিউজ আহে আৰু আপোনালোকে সেই ভিউজৰ বিনিময়ে আপোনালোকে কিছু টকা ফেচবুকৰ পৰা টকা ইনকাম কৰিব পাৰিব। ধৰি লৈছোঁ আপোনাৰ মিনিমাম ভালেখিনি ভিউজ আহে আৰু আপুনি ৰেগুলাৰ ভিডিঅ' দিয়ে। ধৰি লৈছোঁ আপুনি এক মাহৰ ভিতৰত আপুনি 30টা বা 20টাকৈ আপুনি ভিডিঅ' দিছে আৰু আপোনালোকৰ ভালেখিনি ভিউজ আহে, তেনেহ'লে আৰামছে আপোনালোকে 10,000 পৰা 20,000 টকা আপোনালোকে ইনকাম কৰিব পাৰিব। এতিয়া আহিছোঁ ফেচবুকত পইচা বা টকা ইনকাম কৰিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব। বলক বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ ভালকৈ অলপমান আলোচনা কৰোঁ। চাওক বন্ধুসকল, মই যিহেতু আপোনালোকক ক'লোৱেই যে ফেচবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকৰ ফেচবুক একাউণ্টটো আপোনালোকে ফেচবুক মনিটাইজ কৰিব লাগিব। এতিয়া আহিছোঁ আপোনালোকে কেনেকৈ কি কৰিব লাগিব। চাওক বন্ধুসকল, ধৰি লৈছোঁ আপোনালোকে ফেচবুকৰ পৰা আপোনালোকে টকা ইনকাম কৰিব বিচাৰে কিন্তু আপোনালোকে ফেচবুক পেজ আৰু ফেচবুক একাউণ্ট এই দুয়োটাৰ ভিতৰত যিকোনো এটা ব্যৱহাৰ কৰি আছে। ধৰি লৈছোঁ চিম্পলি আপোনালোকে ফেচবুক প্ৰফাইলে আপোনালোকে ব্যৱহাৰ কৰি আছে। প্ৰথমতে আপোনালোকে ফেচবুক যিটো আপোনালোকে প্ৰফাইল ব্যৱহাৰ কৰিছে সেইটো আপোনালোকে প্ৰফেচনেল মোড অন কৰিব লাগিব। যদি আপোনালোকে নাজানে ফেচবুকৰ কেনেকৈ প্ৰফেচনেল মোড অন কৰে তেনেহ'লে মোৰ ভিডিঅ'ৰ আই বটনত আহি থকা ভিডিঅ'টো এবাৰ চাই ল'ব। তাৰপিছত আহিছোঁ ফেচবুকৰ পৰা কেনেকৈ কি কৰিলে টকা উপাৰ্জন কৰিব পাৰি। চাওক বন্ধুসকল, ফেচবুকত বহুকেইটা মনিটাইজেশ্যন অপশ্যন আছে আৰু আগৰ পৰা আছিল, কিন্তু বৰ্তমান সময়ত ফেচবুকৰ যিবোৰ মনিটাইজেশ্যন অপশ্যন আছে সেইবোৰ মনিটাইজেশ্যন অপশ্যন অফ কৰি দিছে, কাৰণ ফেচবুকে বৰ্তমান সময়ত নতুনকৈ আকৌ মনিটাইজ কৰিব দিয়া নাই। কিছুমান ফেচবুক মনিটাইজেশ্যন নতুন আপডেট আহি আছে, যিবোৰ আপডেটৰ বিষয়ে মই অলৰেডি মোৰ চেনেলত বহুকেইটা ভিডিঅ'ত আপলোড কৰিছোঁ। যদি আপোনালোকে নতুনকৈ মোৰ চেনেলত আহিছে আৰু আপোনালোকে নতুনকৈ ফেচবুক মনিটাইজ কৰিম বুলি ভাবি আছে কিন্তু আপোনালোকে পৰা নাই, তেনেহ'লে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা প্লেলিষ্টত আপোনালোকে লিংক পাব। সেই প্লেলিষ্টৰ ভিডিঅ'বোৰ চালে আপোনালোকে অতি সহজতে গম পাব যে ফেচবুকত 2025 চনত আপোনালোকে ফেচবুক কেনেকৈ মনিটাইজ কৰিব পাৰিব। এতিয়া আহিছোঁ কিছুমান মেইন আৰু গুৰুত্বপূৰ্ণ কথা। চাওক বন্ধুসকল, ধৰি লৈছোঁ আপোনালোকে ফেচবুকৰ পৰা মিনিমাম 10,000 পৰা 20,000 টকা আপোনালোকে ইনকাম কৰিম বুলি ভাবিছে আৰু আপোনালোকে ব্যৱহাৰ কৰিছে ফেচবুক একাউণ্ট এটা। ধৰি লৈছোঁ আপোনালোকৰ ফেচবুক একাউণ্টত আপোনালোকৰ মিনিমাম 5,000 ফ্ৰেণ্ডছ লাগিবই। তাৰ পিছতে আপোনালোকে বেছিকৈ আপোনালোকে টকা উপাৰ্জন কৰিবলৈ আপোনালোকে ফেচবুকৰ পৰা আৰম্ভ কৰিব পাৰিব। ক'ত কেনেকৈ কি কৰিলে আপোনালোকে ফেচবুকৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত এটা ভিডিঅ' লিংক দি আছে, সেই ভিডিঅ' কেইটা চালে আপোনালোকে গম পাব। তো বন্ধুসকল, আজিলৈ এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি এটা ভালছে কমেণ্ট কৰি দিব, কাৰণ মই এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ অসমীয়াত বনাই থাকোঁ।